এইবাৰৰ লোকসভা নিৰ্বাচনত নামিছে অসমৰ 8 বিধায়ক। নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে ৰাজ্যসভাৰ 2 সাংসদে। যুঁজত আছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু অসমৰ মন্ত্ৰী পৰিমল শুক্লবৈদ্য। শাসকীয় NDA-ৰ 2গৰাকী ৰাজ্যসভাৰ সাংসদ ক্ৰমে সৰ্বানন্দ সোণোৱাল আৰু কামাখ্যা প্ৰসাদ তাছাই খেলিছে লোকসভা নিৰ্বাচন। তাৰোপৰি শাসকীয় বিজেপি চৰকাৰৰ মন্ত্ৰী পৰিমল শুক্লবৈদ্য তথা বিজেপি বিধায়ক ৰঞ্জিত দত্তই নামিছে ভোটযুদ্ধ। শাসকীয় NDA-ৰ অংশীদাৰী দল অগপৰ জ্যেষ্ঠ বিধায়ক ফণীভূষণ চৌধুৰী আৰু UPPL-ৰ বিধায়ক জয়ন্ত বসুমতাৰীয়েও লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। লোকসভাত ফলাফল ভাল হ'ব বুলি কয় ৰাজ্যিক বিজেপিৰ সাধাৰণ সম্পাদক দীপলু ৰঞ্জন শৰ্মাই। দীপলু ৰঞ্জন শৰ্মাৰ মতে লোকসভা নিৰ্বাচনৰ পিছত অনুষ্ঠিত হ'বলগীয়া বিধানসভা আৰু ৰাজ্যসভাৰ উপ নিৰ্বাচনৰ বাবে সাজু আছে বিজেপি দল। ভাৰতীয় জনতা পাৰ্টি আৰু মিত্ৰজোঁটৰ সন্মুখত কোনো প্ৰতিদ্বন্দ্বীয়ে নাই আক্ষৰিক অৰ্থত। অহা যেতিয়া 4 জুন তাৰিখে নিৰ্বাচনৰ ৰিজাল্ট ঘোষণা হ'ব, ৰাইজৰ আশীৰ্বাদ লৈ পেলাই সৰ্বকালৰ অভিলেখ ভংগ কৰি ভাৰতীয় জনতা পাৰ্টি আৰু মিত্ৰজোঁট ভাৰতবৰ্ষৰ লগতে অসমতো আমি বিজয় সাব্যস্ত কৰিম। আমিতো ভাৰতীয় জনতা পাৰ্টীৰ 24/7 ৰেডি থাকে নিৰ্বাচনৰ কাৰণে, নিৰ্বাচন খেলিবলৈ কাৰণে প্ৰস্তুত থাকে। সি পঞ্চায়ত হওক, সি মিউনিচিপালিটি হওক, সি বিধানসভা হওক, সি লোকসভা হওক, কাৰণ আমাৰ কেডাৰ আজিৰ দিনত পৃথিৱীৰ উই আৰ দ্য লাৰ্জেষ্ট পলিটিকেল পাৰ্টি। ইয়াৰ মাজতে বিজেপিক কটাক্ষ কৰে গুৱাহাটী লোকসভা সমষ্টিৰ বিৰোধী ঐক্য মঞ্চৰ কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰ গোস্বামীয়ে। মীৰা বৰঠাকুৰৰ মতে বিৰোধীৰ সৈতে যুঁজিবলৈ বিজেপিৰ প্ৰাৰ্থী নাই, সেয়ে কেন্দ্ৰীয় মন্ত্ৰী, ৰাজ্যসভাৰ সাংসদ, মন্ত্ৰী বিধায়কক নিৰ্বাচনত নমাইছে। বিজেপিৰ হাতত কেণ্ডিডেটে নাই দেখোন, তেওঁলোকে সব ছিটিংবিলাকৰ ৰিপৰ্ট কাৰ্ড নাই হাতত, যোৱাবাৰ বহি বহি খালে, কাৰণ তেওঁলোকে কামো কৰিব নোৱাৰে। কাৰণ ইয়াত এজন মানুহে কয় মন কী বাত 30 তাৰিখে এওঁলোকে ৰেডিঅ' খুলি শুনে, গতিকে তেওঁলোকৰ হাতত মানুহ নাই। গতিকে মানুহ নাই কাৰণে তেওঁলোকে সলাই দিবলগীয়া হৈছে। আজি চাওক সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, কামাখ্যা প্ৰসাদ ডাঙৰীয়া, এওঁলোকেতো ৰাজ্যসভাত আছেই। ইমান যদি এওঁলোকে কয় যে 40 লাখ এওঁলোকৰ মানুহ আছে, তেতিয়াহ'লে 40 লাখ মানুহৰ পিছত আকৌ থকাকেইটাকে দিবলগীয়া হৈছে, নতুন মানুহ নাই। মীৰা বৰঠাকুৰৰ দাবী বিজেপিৰ কেন্দ্ৰীয় মন্ত্ৰী, সাংসদ, মন্ত্ৰী, বিধায়কে এইবাৰৰ নিৰ্বাচনত মুখ থেকেচা খাব। যিবিলাক হৰ্ডিঙত লিখিছে মোৰ ভাৰত মোৰ পৰিয়ালত, আপুনি মোৰ ভাৰতত থাকিবনে আমাৰ ভাৰতত থাকিব? আমাৰ ৰাহুল গান্ধীয়ে কৈছে মে নেহি হম, মোৰ নহয় তাৰমানে আমাৰ। মই কৈছোঁ যে আমাৰ ভাৰতত থাকিব লাগিব। এই মোৰ ভাৰত মোৰ পৰিয়াল কৰিবলৈ গৈ 40% ভাৰতৰ সম্পদ 1% মানুহৰ হাতত গতাই দিলে আদানী আম্বানীক। আদানী আম্বানীয়ে যিটো মোৰ ভাৰত বুলি ক'বলৈ গৈ পেলাই এখেতক প্ৰজেক্ট কৰিছে, এইটো আমি হ'বলৈ নিদিওঁ। আমাৰ ভাৰতৰ সংকল্প আমি লৈছোঁ, আমাৰ ভাৰত আমি বৰ্তাই ৰাখিম। বিৰোধী বিধায়ক ৰকিবুল হুছেইন, মনোৰঞ্জন তালুকদাৰ, দুৰ্গা দাস বড়ো আৰু আমিনুল ইছলামেও দেশৰ সাধাৰণ নিৰ্বাচনত অৱতীৰ্ণ হৈছে। বিপুল বৰ্মনৰ ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট।